নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আজি অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ। আমি আজি আলোচনা কৰিম এটা গুৰুত্বপূৰ্ণ বিষয়। তোমালোকে এই বিষয়টোলৈ যোৱাৰ আগতে মই তোমালোকৰ পৰা কেইটামান কথা জানিব বিচাৰিছোঁ। তোমালোকে ভালদৰে মন কৰাচোন বাৰু। তোমালোকে বাৰু এইটো কি ধৰিব পাৰিছানে? কাৰেক্ট, এইটো হ'ল আমাৰ গোলক। এই গোলকটোত পৃথিৱীখনক এটা গোলকত দেখাবলৈ চেষ্টা কৰা হৈছে, আৰু পৃথিৱীৰ অৱস্থানসমূহ, মহাসাগৰসমূহ বা অন্যান্য এইবোৰ আমি পৃথিৱীখনত সৰু আকাৰত দেখিবলৈ পাওঁ। আৰু এই গোলকটোতে কিছুমান ৰেখা অংকন কৰা হৈছে, তোমালোকে ভালদৰে মন কৰিলে দেখিবা। এনেকুৱাকৈ উত্তৰৰ পৰা দক্ষিণলৈ কিছুমান ৰেখা আছে, আৰু কিছুমান এইদৰে পূবা পশ্চিমাকৈ ৰেখা আছে। এই ৰেখাবিলাকক যে আমি অক্ষৰেখা আৰু দ্ৰাঘিমা ৰেখা বুলি কওঁ, এই কথাখিনি তোমালোকে আগতে শিকি আহিছা। এইখিনি হ'ল, এনেকৈ থকাবোৰ হ'ল অক্ষৰেখা, আৰু এনেকৈ থকাখিনি কোৱা হয় দ্ৰাঘিমা ৰেখা। আৰু এই অক্ষৰেখাসমূহৰ ভিতৰত তোমালোকে মন কৰিব এইডাল ৰেখা, এইডাল এনেকুৱাকৈ মাজেৰে এডাল ৰেখা আছে, এই ৰেখাডালক কোৱা হয় বিষুৱ ৰেখা। এতিয়া আমি আৰু অধিক স্পষ্টকৈ জানিবলৈ কাৰণে তোমালোকক কেইটামান ছবি দেখুৱাম। এই ছবিকেইটা তোমালোকে মন কৰা। এইখিনি হ'ল অক্ষৰেখা, এইডাল দেখিছা তোমালোকে, এইডাল হ'ল বিষুৱ ৰেখা। আৰু বিষুৱ ৰেখাৰ উত্তৰ পাৰলৈ যিবোৰ ৰেখা দেখিছা, এইবোৰ ৰেখা, এই ৰেখাখিনি কোৱা হয় উত্তৰ অক্ষৰেখা, আৰু দক্ষিণলৈ যিখিনি আছে দক্ষিণ অক্ষৰেখা। আৰু সেইদৰে আমি গোলকটোত দেখিছিলোঁ যে উত্তৰৰ পৰা দক্ষিণলৈ ৰেখা অলপ আছিলে, ৰেখা কিছুমান আছিলে, এই ৰেখাখিনিক বা আঁচখিনিক আমি দ্ৰাঘিমা ৰেখা বুলি কওঁ। আৰু এই দ্ৰাঘিমা ৰেখাসমূহৰ ভিতৰত এডাল ৰেখাক আমি প্ৰাথমিক দ্ৰাঘিমা হিচাপে কল্পনা কৰি লওঁ। এই কথাখিনি আমি পাছত আলোচনা কৰিম। এতিয়া এই অক্ষৰেখা আৰু দ্ৰাঘিমা ৰেখা, এই ৰেখাকেইডালে এখন বৃত্তটোত আমাৰ এখন জালিকাৰ সৃষ্টি কৰিছে। অক্ষৰেখা আৰু দ্ৰাঘিমা ৰেখা, এই ৰেখাসমূহে এখন জালিকা সৃষ্টি কৰিছে। এতিয়া আমি এই পাঠটোৰ জৰিয়তে, এই ৰেখাসমূহৰ জৰিয়তে, অক্ষৰেখা বা দ্ৰাঘিমা ৰেখাৰ জৰিয়তে পৃথিৱীৰ কোনো এটা স্থানৰ অৱস্থান কেনেকৈ নিৰ্ণয় কৰা হয়, এই বিষয়ে আজি আমি পাঠত আলোচনা কৰিম, বা তোমালোকে এই ভিডিঅ'টোৰ পৰা এই কথাখিনি শিকিব পাৰিবা। আমি আলোচনা কৰিবলগীয়া পাঠটো তোমালোকে সকলোবাৰ জনাইছোঁ, ভূপৃষ্ঠ সময়ৰ গণনা, এই পাঠটো আমি আলোচনা কৰিম। আৰু এতিয়া প্ৰথমতে আমি আলোচনা কৰিম অক্ষৰেখা, অক্ষৰেখা আৰু অক্ষাংশ। অক্ষাংশ অৰ্থাৎ অক্ষৰেখাৰ সহায়ত আমি যি স্থান নিৰ্ণয় কৰিম, বা অক্ষৰেখাৰ যিটো মান, সেই মানটো কোৱা হ'ব অক্ষাংশ। সেইদৰে দ্ৰাঘিমা ৰেখাৰ মানটো কোৱা হ'ব দ্ৰাঘিমাংশ। প্ৰথমতে আমি অক্ষৰেখা আৰু অক্ষাংশৰ বিষয়ে আলোচনা কৰিম। তোমালোকে জানা যে আমি যদি কওঁ গুৱাহাটীলৈ কিমান দূৰ বা ধেমাজিলৈ কিমান দূৰ, তেতিয়া আমি ক'ব লাগে, কওঁ যে কিলোমিটাৰ হিচাপত কৰোঁ। অৰ্থাৎ 500 কিলোমিটাৰ হওক বা 100 কিলোমিটাৰ হওক বা 10 কিলোমিটাৰ, 3 কিলোমিটাৰ, এনেধৰণে আমি কিলোমিটাৰত কওঁ। কিন্তু পৃথিৱীখনৰ উপৰিভাগত কোনো এটা স্থানৰ যদি আমি দূৰত্ব কওঁ, সেই দূৰত্বক আমি কৌণিক দূৰত্বত কওঁ। অৰ্থাৎ কোনো এখন ঠাইৰ পৰা আন এখন ঠাইলৈ যদি আমি দূৰত্বক একক হিচাপে ব্যৱহাৰ কৰোঁ, সেইটো হ'ল কৌণিক দূৰত্ব। তাৰ বাবে তোমালোকে এটা উদাহৰণলৈ মন কৰা, এই কথাটো স্পষ্টকৈ বুজি পাবা। এই উদাহৰণটো এনেকুৱা ধৰণৰ, আমি এতিয়া এই এ আৰু বি স্থানৰ দূৰত্ব, কৌণিক দূৰত্ব আমি উলিয়াব লাগে। তাৰমানে কি কৰিলোঁ আমি, এইটো হ'ল পৃথিৱীৰ কেন্দ্ৰ, এৰ পৰা পৃথিৱীৰ কেন্দ্ৰ বি এটা ৰেখা অংকন কৰা হৈছে, অৰ্থাৎ আকৌ চিৰ পৰা বিলৈ, অৰ্থাৎ পৃথিৱীৰ কেন্দ্ৰলৈ। সেইদৰে আমি কৰোঁতে কি ওলাইছে, এ বি চি এটা কোণ উৎপন্ন কৰিছে, এ বি চি এটা কোণ উৎপন্ন কৰিছে। সেই কোণটো আমি পাইছোঁ ইয়াত 45 ডিগ্ৰী, 45 ডিগ্ৰী। অৰ্থাৎ আমি কিহত কোনটো ৰেখাৰ সহায় উলিয়াইছোঁ,
অক্ষরেখার সহায়ক লেজ সেইকাৰণে আমি কি কব লাগিব 45 ডিগ্রি অক্ষাংশ অক্ষরেখার উলিবার কারণে আমি এইটো হল অক্ষাংশ আমি এতিয়া কব পাৰো যে এ আৰু সি মাজৰ দূরত্ব হল 45 ডিগ্রি কৌণিক দূরত্ব অর্থাৎ অক্ষাংশ এইটো কথা পুনৰ আমাৰ মনে ঘূৰাই দিছো যে আমি এ আৰু সি লৈ পুনে পুনে আমি হিসাব নকৰি এৰ পৰা প্ৰথমতে কেন্দ্ৰলৈ যাব কেন্দ্ৰ পৃথিৱীৰ কেন্দ্ৰলৈ যাব পৃথিৱীৰ কেন্দ্ৰৰ পৰাহে আকৌ আনখন স্থানলৈ যাব তেতিয়াহে আমি ক'ব পাৰিম যে যেতিয়া এনেদৰে যাওঁতে যিটো কোণ উৎপন্ন হ'ব সেই কোণটোৱে কোণৰ মানটোৱে হ'ব এই স্থানৰ কৌণিক দূৰত্ব পিছত তোমালোকে এতিয়া এই কথাখিনি বুজি পালা যে কেনেকৈ কৌণিক দূৰত্ব ওলায় আৰু আৰু এটা কথা তোমালোকে জানি থোৱা যে অক্ষৰেখাৰ যিটো মাজৰ যিটো ৰেখা সেইডালৰ মানটো হ'ল 0 ডিগ্ৰী অৰ্থাৎ আমাৰ যিডাল বিষুৱ ৰেখা তোমালোকৰ ভিতৰত মই দেখাইছিলোঁ আৰু পূৰ্বতে দেখাই দিছোঁ ইয়াত থকা এই ৰেখাডাল হ'ল বিষুৱ ৰেখা আৰু ইয়াৰ মান হ'ল 0 ডিগ্ৰী 0 ডিগ্ৰীৰ ওপৰলৈ আমাৰ 1 ডিগ্ৰী 2 ডিগ্ৰী বা 30, 40, 50, 60, 70 ক'বলৈ আলৈ 90 ডিগ্ৰী আছে আৰু সেইদৰে ইয়াৰ পৰা দক্ষিণলৈও 90 ডিগ্ৰী এই কথাখিনি অধিকভাৱে মই জানিবলৈ কাৰণে ভালদৰে তোমালোকে বুজি পাব আৰু এটা মই ছবি তোমালোকক দেখুৱাওঁ এতিয়া তোমালোকে এই ছবিটোলৈ মন কৰা এইটো ছবিলৈ মন কৰা ধৰি ল'লোঁ অক্ষৰেখাবোৰ আমাৰ এনেকুৱাকৈ আছে এনেকুৱাকৈ অক্ষৰেখাবোৰ আছে তেতিয়াহ'লে আমি এইদৰে 15, 30, 45, 60, 75, 90 এইদৰে এনেকৈ গৈ গৈ ইয়াত 80 এইদৰে আমি অক্ষাংশবোৰ জিকিব পাৰোঁ ধৰি ল'লোঁ কোনো এজন ব্যক্তিয়ে এ স্থানৰ পৰা বি স্থানলৈ যাব বিচাৰিছে বা গ'ল তেতিয়া সেই ব্যক্তিজনে মুঠ 90 ডিগ্ৰী অতিক্ৰম কৰিলে যদি আকৌ ধৰি ল'লোঁ আকৌ এ স্থানৰ পৰা যদি চি স্থানলৈ অতিক্ৰম কৰিছে তেতিয়া সেই মানুহজনে মুঠ ইয়াত 90 আছে এইটো 90 ডিগ্ৰী কোণ গতিকে কিমান হ'ব 180 ডিগ্ৰী কোণ অতিক্ৰম কৰিছে সেইদৰে যদি আকৌ কোনো এৰ পৰা যদি মানুহজনে এইদৰে পথ নৰখাকৈ অতিক্ৰম কৰি আকৌ এ স্থানলৈ আহে তেতিয়াহ'লে মুঠ তেওঁ অতিক্ৰম কৰিব 360 ডিগ্ৰী কিমান কৰিব 360 ডিগ্ৰী অৰ্থাৎ আমি এইটোৰ পৰা বুজি পালোঁ যে পৃথিৱী যিহেতু ঘূৰণীয়া গতিকে পৃথিৱীয়ে কেন্দ্ৰত 360 ডিগ্ৰী কোণ কৰি থাকে সেইকাৰণে আমি এনেদৰে আমি দূৰত্ববোৰ কৌণিক দূৰত্ব হিচাপে আমি কোণ দূৰত্ব বা কৌণিক দূৰত্ব হিচাপে উলিয়াবলগীয়া হয় এই কথা তোমালোকে বুজি পালা নিশ্চয় যে পৃথিৱীৰ পৰিধিয়ে কেন্দ্ৰত 360 ডিগ্ৰী কোণ কৰি থাকে সেইকাৰণে আমি এইবোৰ তোমালোকক দেখুৱাই দিছোঁ তোমালোকে এল পি স্কুলতে শিকাইছিলা যে এইখিনি এইটো হ'ল ইংৰাজী এল আখৰ মানে হ'ল 90 ডিগ্ৰী এইটো এটা ইংৰাজী এল আখৰৰ কোণ 90 চাৰিটা আছে সেইকাৰণে চাৰিটা মানে 90 লগ খাই 360 ডিগ্ৰী হৈছে এইদৰে আমি অক্ষৰেখাবোৰ এনেকৈ ডিগ্ৰীত আমি গণনা কৰিব পাৰোঁ এতিয়া আমি তোমালোকে নিশ্চয় শিকিলা যে অক্ষৰেখাৰ সহায়ত কেনেকৈ পৃথিৱীৰ উপৰিভাগৰ স্থান নিৰ্ণয় কৰা হয় এতিয়া আমি তোমালোকে এইটো ঘৰত কৰিবা কৈছোঁ ইয়াতো দিয়া আছে ধুনীয়াকৈ এইটো এই ছবিটো আছে তোমালোকৰ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ 10 নম্বৰ পৃষ্ঠা এই তোমালোকে কিতাপখন উলিয়াই দেখি পাবা এই কিতাপখনত তোমালোকে এতিয়া এ আৰু বি অক্ষাংশ কিমান উলিয়াই চাবাচোন আৰু উলিয়াই পেলাই তোমালোকে কমেণ্ট বক্সত দিবা যে ইয়াৰ মানটো কিমান এই অক্ষৰেখাডালৰ মান কিমান অৰ্থাৎ অক্ষৰেখাৰ মান মানে অক্ষাংশ কিমান ডিগ্ৰী অক্ষাংশ কৰিছে এইটো মন থবা এইটো কেন্দ্ৰ পৃথিৱীৰ কেন্দ্ৰ দিয়া আছে গতিকে তোমাৰ কোনোবা যন্ত্ৰৰ সহায়ত এই অক্ষাংশখিনি উলিয়াই পেলাই মোৰ কমেণ্ট বক্সত জনাবা কিমান হৈছে আৰু কিবা সুবিধা থাকিলে মোক সুধিব পাৰিব এতিয়া আমি শিকিলোঁ যে অক্ষৰেখাৰ সহায়ত কেনেকৈ পৃথিৱীৰ উপৰিভাগৰ কোনো এটা স্থানৰ অৱস্থান নিৰ্ণয় কৰা হয় সেইদৰে যেনেদৰে অক্ষৰেখাৰ সহায়ত কৰা হয় সেইদৰে আমি আকৌ দ্ৰাঘিমা ৰেখাৰ সহায়তো পৃথিৱীৰ অৱস্থানৰ কোনো এটা স্থানৰ অৱস্থান আমি নিৰ্ণয় কৰিব পাৰোঁ দ্ৰাঘিমা ৰেখা বা আমি আৰু কি কৰোঁ আৰু এই দ্ৰাঘিমা ৰেখাৰ পৰাই দ্ৰাঘিমাংশ আহিছে দ্ৰাঘিমা ৰেখাৰ পৰাই দ্ৰাঘিমাংশ
অর্থাৎ জাগিমা ৰেখাৰ সহায়ত আমি যি স্থান নিৰ্ণয় কৰিম তাত সেইকাৰণে তাত আমি মানটো দিব লাগিব ইয়াৰ কৌণিক দূৰত্বটো উলিয়াব লাগিব দ্ৰাঘিমাংশ বুলি আৰু তোমালোকে শিকিছিলাই যে দ্ৰাঘিমা কোন ৰেখা কোনখিনি কোৱা হয় আকৌ এবাৰ দেখাই দিছোঁ তোমালোকে মনত পেলাব পাৰিবা এইখিনি হ'ল দ্ৰাঘিমা ৰেখা দ্ৰাঘিমা ৰেখা পৃথিৱীৰ পৰিধিয়ে কিমান ডিগ্ৰী অতিক্ৰম কৰে কিমান ডিগ্ৰী কোণ কৰি আছে বুলি ক'লোঁ 360 ডিগ্ৰী সেইদৰে আমাৰ পৃথিৱীৰ কল্পনাহে কৰা হৈছে এই দ্ৰাঘিমা ৰেখাবোৰ সঁচা সঁচিকৈ অংকন কৰি থোৱা নাই সেইটো কথা তোমালোকে মন কৰিবা কল্পনা কৰি আহিছে আমাৰ এইবোৰ আলোচনাৰ সুবিধাৰ কাৰণে এতিয়া এনেকুৱাকৈ 360 ডাল আছে প্ৰতি 1 ডিগ্ৰীৰ অন্তৰে অন্তৰে 360 ডাল দ্ৰাঘিমা ৰেখা আছে এই কথাখিনি তোমালোকে ভালদৰে মনত ৰাখিবা অৰ্থাৎ এই পৃথিৱীখনত আমাৰ মুঠ দ্ৰাঘিমা ৰেখাৰ সংখ্যা হ'ল 360 ডিগ্ৰী এতিয়া আমি এই দ্ৰাঘিমা ৰেখাবোৰ এনেকুৱা ধৰণে 360 বুলি 1, 2, 3, 4, 5, 6 এনেকৈ কৰি আমি 360 নকৰোঁ আমি কি কৰোঁ পূব আৰু পশ্চিম বুলি ভাগ কৰিছোঁ 180 ডাল আছে পূবলৈ আৰু 180 ডাল আছে পশ্চিমলৈ গতিকে তোমালোকক মনত পেলাই দিলোঁ এইখিনি হ'ল দ্ৰাঘিমা ৰেখা এতিয়া আমি এই দ্ৰাঘিমা ৰেখাৰ সহায়ত কেনেকৈ স্থান নিৰ্ণয় কৰিব পাৰি সেইটো দেখাইছোঁ এইয়া মই তোমালোকক কৈছিলোঁ যে 380 ডাল 380 ডাল আছে 360 ডাল এইডাল প্ৰাথমিক দ্ৰাঘিমা ৰেখা এইখিনিতে আকৌ মনত পৰিলে প্ৰাথমিক দ্ৰাঘিমা ৰেখাখন কি অকণমান 1 মিনিট সময় তোমালোকক কৈ দিছোঁ প্ৰাথমিক দ্ৰাঘিমা ৰেখা কি তোমালোকে আকৌ এই গোলকটোলৈ মন কৰাচোন এই গোলকটোত ঢেৰ ৰেখা আছে 360 ডাল ৰেখা আছে তাৰে ভিতৰত এডালত আমাৰ সময় উলিয়াবলৈ কাৰণে সময় গণনা কৰিবলৈ কাৰণে বা দূৰত্ব গণনা কৰিবলৈ কাৰণে আমাৰ এডাল ৰেখা প্ৰাথমিক ৰেখা হিচাপে ধৰা হৈছে সেইটো হ'ল ইংলেণ্ডৰ যিটো লণ্ডনত গিনিজ মান মন্দিৰ আছে তাৰ ওপৰৰ এডাল ৰেখা কল্পনা কৰা হৈছে এইডাল ৰেখা কল্পনা কৰা হৈছে এই ৰেখাডালক কোৱা হয় প্ৰাথমিক দ্ৰাঘিমা ৰেখা আৰু ইয়াৰ কৌণিক দূৰত্বটো হ'ল 0 ডিগ্ৰী শূন্য ডিগ্ৰী সেইটো তোমালোকে চাই নিশ্চয় এতিয়া বুজি পালা যে এই 0 ডিগ্ৰীটো হ'ল এতিয়া তোমালোকে এইফালে এই কাগজখনলৈ মন কৰা 0 ডিগ্ৰী ইয়াৰ পৰা পূবলৈ যিহেতু 360 ডাল ৰেখাটো অংকন কৰাটো সম্ভৱ নহয় এই সৰু বৃত্তটো গতিকে কিছু সংখ্যকে মই আঁকিছোঁ আলোচনাৰ সুবিধাৰ কাৰণে এনেকৈ 1, 2, 3, 4 গৈ 180 ডাল আছে এই পশ্চিমফালেও 1, 2, 3 গৈ পেলাই 180 ডাল আছে এই পূব সেইকাৰণে আমি যদি স্থানটো যদি এইফালে নিৰ্ণয় কৰা হৈছে তেতিয়াহ'লে এই স্থানটোক আমি কোৱা হ'ব ক'ব পূব দ্ৰাঘিমাংশ আৰু যদি এইটো ছাইডলৈ আছে পশ্চিমলৈ আছে তেতিয়াহ'লে তাৰ মানটো ক'ব লাগিব পশ্চিম দ্ৰাঘিমাংশ এতিয়া আমি দ্ৰাঘিমা ৰেখাৰ সহায়ত কেনেকৈনো পৃথিৱীৰ উপৰিভাগত থকা কোনো এটা স্থানৰ অৱস্থান নিৰ্ণয় কৰা হয় তাক জানিবলৈ কাৰণে আমি এটা উদাহৰণ লৈছোঁ মন কৰাচোন তোমালোকে উদাহৰণটো লৈ এডাল হ'ল দ্ৰাঘিমা আমাৰ বিক্ষোভ ৰেখা এডাল বিক্ষোভ ৰেখা আমি ধৰি লৈছোঁ এইডাল হ'ল প্ৰাথমিক দ্ৰাঘিমা ৰেখা এতিয়া এই প্ৰাথমিক দ্ৰাঘিমা ৰেখাৰ পৰা চি স্থানৰ দূৰত্বটো আমি কিমান উলিয়াব লাগে তাৰ কাৰণে মই তোমাক আগতেই কৈছিলোঁ যিদৰে অক্ষাংশ বা অক্ষৰেখাৰ সহায়ত যিটো দূৰত্ব নিৰ্ণয় কৰা হয় কৌণিক দূৰত্ব এই যিদৰে পোনে পোনে নাহে আমি এ পৰা চিলৈ টানিব নোৱাৰোঁ সি চিধা প্ৰথমতে য'ৰ পৰাই নাহক লাগে সি কেন্দ্ৰলৈ আহিবই যদি ইয়াৰ পৰাও আহে কেন্দ্ৰলৈ আহিব ইয়াতো যদি স্থান নিৰ্ণয় কৰে কেন্দ্ৰলৈ আহিবই লাগিব কেন্দ্ৰৰ পৰাহে যিটো স্থানলৈ দূৰত্ব নিৰ্ণয় কৰিম সেই স্থানলৈ যাব অৰ্থাৎ আমি ধৰি ল'লোঁ এ ৰেখাডালে বি কেন্দ্ৰলৈ অংকন কৰা হৈছে আৰু চিৰ পৰা আকৌ বি কেন্দ্ৰলৈ অংকন কৰা হৈছে এতিয়া এ বি চি ইহঁতে যিটো কোণ উৎপন্ন কৰিছে এ বি চিৰ ফলত যিটো কোণ উৎপন্ন হৈছে সেই কোণটোৱে হ'ব চি স্থানৰ দ্ৰাঘিমাংশ অৰ্থাৎ আমি এই দ্ৰাঘিমাংশটো ভাল পালোঁ 45 ডিগ্ৰী দ্ৰাঘিমাংশ অৰ্থাৎ এই ৰেখাটোত থকা চি স্থানৰ মানটো হ'ল বা দূৰ কৌণিক দূৰত্বটো হ'ল 45 ডিগ্ৰী দ্ৰাঘিমাংশ অৰ্থাৎ এ বি চি এই বিন্দুকেইটাই পৃথিৱীৰ কেন্দ্ৰ বি বিন্দুত যি কোণ উৎপন্ন কৰিছে সেয়াই হ'ল চি স্থানৰ কৌণিক দূৰত্ব পশ্চিমলৈ যদি আছে আমি ইয়াক ক'ব লাগিব পশ্চিম দ্ৰাঘিমাংশ পূবলৈ থকা হ'লে আমি ক'লোহেঁতেন 45 ডিগ্ৰী পূব দ্ৰাঘিমাংশ এতিয়ালৈকে তোমালোকে নিশ্চয় বুজি পালা আমি দ্ৰাঘিমা ৰেখাৰ সহায়ত
কেনেকৈ আমি পৃথিৱীৰ উপৰিভাগৰ কোনো এটা স্থানৰ অৱস্থান নিৰ্ণয় কৰোঁ আৰু কিবা যদি কিবা জানিবলগীয়া থাকে তোমালোকে মোক কমেণ্ট বক্সত সুধিব পাৰা অথবা ফোন কৰি সুধিব পাৰা এইখিনি আছিল আমাৰ ৰাগিমা আৰু অক্ষৰাখাৰ সহায়ত পৃথিৱীৰ উপৰিভাগৰ স্থান নিৰ্ণয় কৰা এতিয়া তোমালোকে কিতাপখন লৈ তোমালোকে চাবা সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ কিতাপখন এই কিতাপখনৰ তোমালোকে বাৰ পৃষ্ঠালৈ যাবা বাৰ পৃষ্ঠাত তোমালোকে এটা কৰ্ম ক্ৰিয়াকলাপ দিছে সেই ক্ৰিয়াকলাপটো তোমালোকে দ্ৰাঘিমাংশ অংকন কৰিব লাগে ইয়াত কৈছে ধৰি লোৱা বিক্ষোভ ৰেখা ভিত্তি কৰি গোলকটো গোলক গোলাৰ্ধত দুটা গোলাৰ্ধত ভাগ কৰা হয় এতিয়া যিকোনো এটা গোলাৰ্ধৰ অন্তৰ্ভাগ সম্পূৰ্ণ ওপৰমুৱাকৈ ৰাখিলে চিত্ৰত দেখুওৱাৰ দৰে দেখা যাব এতিয়া শূন্য ডিগ্ৰীৰ প্ৰাথমিক দ্ৰাঘিমা ৰেখা আধাৰ হিচাপে লৈ 90 ডিগ্ৰী পূব 135 ডিগ্ৰী পূব 40 ডিগ্ৰী পশ্চিম 115 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশ অংকন কৰি দ্ৰাঘিমা ৰেখা দ্ৰাঘিমাংশৰ মান পোহোৱা এই দিছে উদাহৰণ তোমালোকক দি দিছে এইটো হ'ল এয়া হ'ল এয়া হ'ল প্ৰাথমিক দ্ৰাঘিমা ৰেখা আৰু ইয়াৰ স্থানৰ মানটো হ'ল দূৰত্বটো হ'ল কৌণিক দূৰত্ব হ'ল 60 ডিগ্ৰী পূব দ্ৰাঘিমাংশ সেইদৰে তোমালোকে 90 ডিগ্ৰী পূব দ্ৰাঘিমাংশ যদি পশ্চিম কৈছে পশ্চিমলৈ অংকন কৰিব লাগিব তাৰ কাৰণে তোমালোকে জ্যামিতি যিটো আমাৰ বেলি আকাৰৰ যিটো অৰ্ধবেলি আকাৰৰ আছে বা ইংৰাজী ডি আকাৰৰ নিচিনা যন্ত্ৰ এটা আছে সেই যন্ত্ৰৰ সহায়ত কোনমান যন্ত্ৰৰ সহায়ত এই ডিগ্ৰীখিনি উলিয়াই তোমালোকে চাবাচোন কৰি চাবাচোন গতিকে আমি ভিডিঅ'টো দীঘলীয়া নকৰোঁ ইয়াৰ পিছতে আমি এই ৰেখাবিলাকৰ সহায়ত কেনেকৈ সময় গণনা কৰা হয় এই কথাখিনি আমি আলোচনা কৰিম তোমালোকে তাৰ কাৰণে পাছৰ ভিডিঅ'টো চাব লাগিব গতিকে সকলোৰে সুখল মংগল আৰু সুস্বাস্থ্য কামনা কৰিছোঁ আৰু পাঠ আজিলৈ সামৰিছোঁ ধন্যবাদ থেংক ইউ অল দ্য বেষ্ট